আজি এই ডাউটনাট এপটো ডাউনলোড কৰক। ডাউটনাটে সামৰি ল'ব 6ৰ পৰা 12লৈকে আপোনাৰ সকলোবোৰ ক্লাছৰ মেথছ, ফিজিক্স, কেমিষ্ট্ৰি আৰু বায়'লজিৰ ডাউটসমূহ। সমাধান পোৱা যাব তাকো অসমীয়াত। কেৱল মাত্ৰ আপোনাৰ প্ৰশ্নটোৰ এখন ফটো তোলক, সেইখন ক্ৰপ কৰক আৰু লগে লগে ভিডিঅ'ত সমাধান পাওক। এনেধৰণৰ আৰু ভিডিঅ' চাবৰ বাবে ডাউটনাট অসমীয়া ইউটিউব চেনেলটো ছাবস্ক্রাইব কৰক। হেল্ল' এভৰিওৱান, আমাক এটা কোৱেশ্চনটো দিয়া হৈছে, ফাইণ্ড দ্য লিষ্ট নাম্বাৰ হুইচ মাষ্ট বি সাবট্ৰেক্টেড ফ্ৰম ইচ অফ দ্য ফলোয়িং নাম্বাৰ্ছ সো এজ টু গেট আ পাৰফেক্ট স্কুৱেৰ। অলছো ফাইণ্ড দ্য স্কুৱেৰ ৰুট অফ দ্য পাৰফেক্ট স্কুৱেৰ সো অবটেইন। আৰু নাম্বাৰটো কিমান দিছে আমাক 825। মানে আমাক কৈছে 825ৰ পৰা সবতকে সৰু কোনটো নাম্বাৰ সাবট্ৰেক্ট কৰিলে আমি এটা পাৰফেক্ট স্কুৱেৰ নাম্বাৰ পাম, আৰু যোনটো আমি পাৰফেক্ট স্কুৱেৰ নাম্বাৰ পাম তাৰ স্কুৱেৰ ৰুটৰ আনচাৰটো কিমান হ'ব। ঠিক আছে, আমি এইটোত প্ৰথমতে 825ৰ স্কুৱেৰ ৰুট ল'ব চেষ্টা কৰিম লং ডিভিজন মেথড দি। তাৰপিছত যোনটো আমি ৰিমাইণ্ডাৰ পাম সেইটো হ'ব দ্য নাম্বাৰ হুইচ মাষ্ট বি সাবট্ৰেক্টেড ফ্ৰম 825 টু গেট এ পাৰফেক্ট স্কুৱেৰ। আৰু যোনটো আমি কোৱেশ্যন পাম সেইটো হ'ব যোনটো আমি পাৰফেক্ট স্কুৱেৰ পাম সেইটো স্কুৱেৰ ৰুট। ঠিক আছে, লিখিলে এতিয়া তোমালোকে বুজি পাই যাবা 825 লং ডিভিজন মেথড দি কৰিলে প্ৰথমতে ইউনিট ডিজিটৰ পৰা ষ্টাৰ্ট কৰি দুটা দুটাকে পেৰ বনাব লাগে। ইয়াত 2 আৰু 5 পেৰ হৈ গ'ল, আৰু ইয়াত দুটা নাম্বাৰ নাই, সেইকাৰণে 8ক আমি অকল এটা পেৰ বুলি ধৰিছো। ঠিক আছে, এতিয়া এনেকুৱা এটা নাম্বাৰ ল'ব লাগে যাৰ স্কুৱেৰ কৰিলে এইটতকে কম হয় বা এইটোৰ লগত ইকুৱেল হয়। আমি যদি 3 কৰোঁ 3² 9 ডাঙৰ হৈ যাব, সেইকাৰণে কি কৰিম আমি 2² 2 × 2 = 4। আমি এইটোৰ পৰা 4 মাইনাছ কৰিম, কিমান আহিব 4 আহিব। আৰু এই যোনটো 25 আছে এইটো আমি এজ ইট ইজ তললৈ লৈ আনিম 425। ঠিক আছে, এতিয়া নেক্সট ষ্টেপত যোনটো আমি আমাৰ কোৱেশ্যন পাইছো কিমান পাইছো 2, তাৰ আমি ডাবল কৰিম, ডাবল কৰি কিমান আহিব 4। এতিয়া আমি ইউনিট ডিজিটত এনেকুৱা এটা নাম্বাৰ ল'ব লাগে যাৰ লগত আমি মাল্টিপ্লাই কৰিলে 425 পাম, তাতকৈ আমি কম পাম। ঠিক আছে, এতিয়া আমি যদি 43 লৈ লওঁ, মানে ইয়াত 3 লৈ লওঁ, 43 × 3 বহুত কম হৈ যাব। যদি আমি 5 লৈ লওঁ, 45 × 5 তেতিয়াও কম হৈ যাব। যদি আমি 47 লওঁ, 47 × 7 সেইটো কম হ'ব। আমি যদি 49 × 9 লওঁ তেতিয়া কিন্তু ইয়াতকৈ ডাঙৰ হৈ যাব। এতিয়া কি ল'ম আমি 48 × 8 যদি লওঁ কিমান পাম আমি 384। ঠিক আছে, এতিয়া 425 পৰা 384 মাইনাছ কৰিলে কিমান পাম 41 পাম। ঠিক আছে, আমি কি পালো, আমাৰ ৰিমাইণ্ডাৰ পাইছো 41 আৰু কোৱেশ্যন পাইছো 28। কোৱেশ্যন ইজ ইকুৱেল টু 28 আৰু ৰিমাইণ্ডাৰ 41। মানে আমি যদি 825ৰ পৰা 41 মাইনাছ কৰি দিওঁ তেতিয়া আমি যোনটো নাম্বাৰ পাম সেইটো এটা পাৰফেক্ট স্কুৱেৰ নাম্বাৰ হ'ব। ঠিক আছে, আৰু যোনটো পাৰফেক্ট স্কুৱেৰ নাম্বাৰ হ'ব তাৰ স্কুৱেৰ ৰুটৰ আনচাৰটো আমি যোনটো কোৱেশ্যনটোত পাইছো সেইটো হ'ব 28 হ'ব। ঠিক আছে, দেৰফৰ দ্য লিষ্ট নাম্বাৰ দেট নিডছ টু বি সাবট্ৰেক্টেড ফ্ৰম 825 ফৰ ইট টু বিকাম 41 কিমান মাইনাছ কৰিব লাগিব আমি 41
therefore perfect square number is equal to kiman 825 minus 41 kiman ahibo 784 eta amak ki ulabo dise amak koise 784 or root over to kiman hobo root over 784 is equal to ami z question paisilu eti hobo amar answer question ami kiman paisilu ami question paisilu 28 therefore root over of 784 is equal to 28 etu amar final answer thank you